আহিছো ৰাজনৈতিক খবৰলৈ। গৌৰৱ গগৈ আৰু প্ৰয়াত পিতৃ তৰুণ গগৈ পৰিয়ালক লৈ ৰাজনীতি চলিছে যোৰহাটত। গৌৰৱ গগৈ বাৰে প্ৰতি পিতৃ প্ৰসংগ উত্থাপন কৰিছে, কিন্তু যিজন খুৰাকৰ বাবে গৌৰৱ গগৈ সাংসদ হ'ব পাৰিলে সেইজন খুৰা দীপ গগৈক ভতিজা গৌৰৱে গুৰুত্ব নিদিয়াৰ অভিযোগ উঠিছে। আজি দীপ গগৈ কাষত উপস্থিত হয় বিজেপিৰ তপন গগৈ। যোৰহাটত এতিয়া গগৈ পৰিয়ালৰ ৰাজনীতি চলিছে। কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈৰ মুখত প্ৰায়ে শুনিবলৈ পোৱা যায় প্ৰয়াত পিতৃ প্ৰসংগ। পিছে গৌৰৱ গগৈৰ উত্থানৰ আঁৰত খুৰাকৰ হাত আছিল। খুৰাক দীপ গগৈয়ে কলিয়াবৰ এৰি দিছিল ভতিজাক গৌৰৱক। দীপ গগৈৰ সেই সৰ্বোচ্চ ত্যাগ কৰাৰ বাবে সাংসদ হ'ব পাৰিছিল গৌৰৱ গগৈ। আৰু সেইগৰাকী খুৰাককে গৌৰৱ গগৈয়ে বিগত 10 বছৰে পাহৰি থকাৰ অভিযোগ আনিছে। সোমবাৰে দীপ গগৈ সাক্ষাৎ কৰে বিজেপি প্ৰাৰ্থী তপন গগৈ। প্ৰয়াত তৰুণ গগৈ ভাতৃ দীপ গগৈ আশীৰ্বাদ লয় তপন গগৈ। মই তপন গগৈ ডাঙৰীয়াক ধন্যবাদ দিছোঁ। গৌৰৱ গগৈ ডাঙৰীয়াই পাহৰি যোৱা খুৰাকক তপন গগৈ ডাঙৰীয়াই মাত দি আহিছে, তেখেতক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই ফটোখন এতিয়া সৰ্বত্ৰে চৰ্চিত হৈ পৰিছে। প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে খোদ দীপ গগৈও। মইতো সৌজন্য বুলি বুলি ভাবোঁ, তেওঁলোকৰ যদি কিবা আছে মই নাজানো। কালি ৰাতি মোলৈ ফোন কৰিলে যে দাদা আপোনাৰ মোৰ মুখৰজন চিনি পাব বোলে, মই ওলামগৈ এনেকৈ 10:15 আহিলে মোৰ ওচৰলৈ। আহিয়ে পুৰণা আমি পাৰ্লিমেণ্টৰ কথাই পাতিলোঁ। পতাৰ পিছত তেখেতৰ এই প্ৰথম মুখামুখি তেখেত 5 বছৰ মূৰত আজি মই প্ৰথম তেখেতক লগ কৰিছোঁ। আগতে মই কেতিয়াও মুখামুখি হোৱা নাই, মূল কথা সেইটো। গতিকে বেলেগ বেলেগ কথা পাতিলে, তাৰপিছত মোৰ সন্দেহ হৈছে যে পীযুষ হাজৰিকাহঁতে গৌৰৱ গগৈ পাৰ্চনেলি যে এটেক কৰি আছে, হয়তো ডেমেজ কণ্ট্ৰলিঙৰ কাৰণে আহিব পাৰে, মই নাজানো। আৰু ধৰক আপোনালোকো আজি ইমান সক্ৰিয় হৈছে প্ৰেছো, কিন্তু তপন গগৈৰ কাৰণে ইমান সক্ৰিয় হৈছে বুলি মই অনুভৱ কৰিছোঁ, ঠিকে আছে। কিন্তু মূল কথাটো হ'ল কি যে মোৰ কোনো উদ্দেশ্য নাই, মোৰ নিজৰ ভতিজাটো এতিয়া পাৰ্লিয়ামেণ্টৰ ভাৰতবৰ্ষৰ এজন এষ্টাব্লিছড অপজিশ্যন লিডাৰ। মই গৌৰৱ অনুভৱ কৰোঁ যে 2014 চনত মোৰ যিখন আসন স্বতঃফুটভাৱে মই দিছিলোঁ। গতিকে দাদাৰ লগত মোৰ বুজাবুজি আছিলে। মই সেইকাৰণে ক'ব খোজোঁ যে 10 বছৰ দিন মুখ্যমন্ত্ৰী তৰুণ গগৈ মোৰ যিটো MP কোৱাৰ্টাৰ তাত আছিলে, যে ক'ৰবাত ভায়েকৰ লগত থাকে নিশ্চিত মিছা, যে তেওঁ ইচ্ছা কৰিলে আসাম ভ্ৰমণত থাকিব পাৰে, বেলেগ বেলেগ জেগা আছে মুখ্যমন্ত্ৰীৰ কাৰণে ইচ্ছা কৰিলে, যে 10 বছৰ দিন মুখ্যমন্ত্ৰী তৰুণ গগৈ মোৰ লগতে আছিলে, মোৰ সেইটো MP কোৱাৰ্টাৰ। ইয়াৰ পূৰ্বেও গৌৰৱ গগৈক দীপ গগৈৰ প্ৰসংগ টানি আনি আক্ৰমণ কৰিছিল বিজেপিৰ ফালৰ পৰা। কথাটোত মোৰ দুখ লাগে, যোৱা 10 বছৰ তেখেতে দীপ গগৈ ডাঙৰীয়া ঘৰত কেতিয়াবা গৈছে নেকি মোৰ সন্দেহ আছে, মই নাজানো। পৰিবাৰবাদৰ কথা কয়, খুৰাকক লেং মাৰি তেওঁ সাংসদ হৈছে, এই খুৰাকৰ 10 বছৰ খবৰ লৈছে নাই মোৰ সন্দেহ আছে। এই পৰহিৰ পৰা যে তেখেত যোৰহাটত আছে, দীপ গগৈ ডাঙৰীয়া ঘৰত গৈছে নাই মোৰ সন্দেহ আছে, মই নাজানো। আপোনালোক যোৰহাটৰ মানুহ বেছি জানিব, এই 3 দিন দীপ গগৈ ডাঙৰীয়া ঘৰত তেখেত গৈছে নেকি, দীপ গগৈ ডাঙৰীয়া ঘৰত গৌৰৱ গগৈ ডাঙৰীয়া গৈছে নেকি? পৰিয়ালৰ কথা কয়, লেং মাৰিলে খুৰাকক, খুৰাকৰ খবৰ নলয়, কি পৰিয়ালৰ কথা কয়? তেওঁলোকৰ পৰিয়ালবাদ আছে, আমাৰ আছে দেশক ভাল পোৱাৰ আমাৰ প্ৰতিশ্ৰুতি। যোৰহাটত এতিয়া দুই গগৈ তীব্ৰ যুঁজ চলিছে। গৌৰৱ গগৈৰ মুখত তৰুণ গগৈৰ পৰিয়ালৰ প্ৰসংগ, আৰু সেই সময়তে তপন গগৈ দীপ গগৈৰ কাষত। ব্যুৰো ৰিপৰ্ট, NB নিউজ। NB নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।